হাই ফ্রেন্ডস, কি খবর? ভালে আছে নিশ্চয়। দীঘ ব্লগছৰ অন্যতম ভিডিওলৈ আপোনাক স্বাগতম জনাইছোঁ। তো আজি আহিছোঁ মই যোৰহাটৰ মোৰ বন্ধাৰ যিটো কলাক্ষেত্ৰ আছে তালৈ। আজি দেওবাৰ, তাতে বহুত মানুহ আহিছে দেখিছে, আৰু মোৰ লগত গোটেই ফেমিলিৰ সৈতে আহিছোঁ। তো চাই থাকক ভিডিঅ'টো, ভিতৰত গৈ দেখুৱাই থাকিম, নিশ্চয় ভাল পাব। দেখিছে আজি দেওবাৰ বহুত মানুহৰ ভিৰ, চবফালে গাড়ী গাড়ী গাড়ী, পাৰ্কিঙৰ কোনো জেগা নাইকিয়া হৈ গ'ল। এতিয়া কলাক্ষেত্ৰৰ ভিতৰলৈ গৈ আছোঁ, ভিতৰত গৈ পেলাই দেখুৱাই আছোঁ। ব'লক, টিকেট চিকেট লৈ ল'লোঁ। সুমিতা আৰু ধনু, মানজনী আৰু মিনময়। ধনু হাই কৈ দিয়া। কলাক্ষেত্ৰ চাবলৈ আহিছোঁ, কেনেকুৱা লাগিব? মিনময় কেনেকুৱা লাগিব? ভাল লাগিব। হাই, এইফালৰ পৰা সোমাই মুখৰ ওচৰতে আছে এইটো প্ৰেক্ষাগৃহ, চুকাফাৰ প্ৰেক্ষাগৃহ। আৰু এইফালে আমি গৈ থাকিলে প্ৰকাণ্ড তাৰ মূৰ্তি বনাই থৈছে চুকাফাৰ, সেইটো দেখা পাম। আৰু ইয়াতে ব'টিং চটিং আছে, আমি সকলো দেখাম। ব'লক, ইয়াত ব'টিঙৰ কাৰণে নাও আছে তিনিখন, কিন্তু মানুহৰ ভিৰ বহুত, মানুহ দেখিছে বহুত ভিৰ। ইয়াত মানুহ ইয়াত ৰখি আছে ব'টিঙৰ কাৰণে, দেৰি হৈ যায়। নাও আৰু চাৰিখন পাঁচখনমান হ'ব লাগিছিলে। এইটো আমি গৈ আছোঁ ভিতৰলৈ সোমাই পেলাই। নুনু লাহে লাহে দেই, পৰি যাবা। এইডোখৰ চেল্ফি পইণ্ট, এটা ফটো মাৰি দিছোঁ, কি ধুনীয়া লাগিছে। এইটো এটা চেল্ফি পইণ্ট আৰু এটা চেল্ফি পইণ্ট, নিজে বনাই লোৱা চেল্ফি পইণ্ট। এতিয়া ফটো মাৰিবলৈ উঠা, বহি থাকিব নালাগে এতিয়া। ব'লা গোটেই ৰাউণ্ডটো আপোনালোকক এবাৰ দেখাই দিওঁ ভিডিঅ'ত। এইটো গোটেই ৰাউণ্ডটো এবাৰ ভিডিঅ'ত দেখাই দিছোঁ আপোনালোকক। পাছবেলা সময়ত চবেই ইয়াত চেল্ফি মাৰিবলৈ, ফটো মাৰিবলৈ বৰ ধুনীয়া ধুনীয়া ফটো উঠে। চাইডে চাইডে বিৰাট ধুনীয়াকৈ চেয়াৰবোৰ আছে, চবেই বহি বহি আমেজ লৈ আছে আৰু ফটো মাৰে ফটো মাৰিছে, এইবোৰ ব'টিং কৰি আছে। আৰু এইটো মেইন চুকাফা মূৰ্তিটো। ব'লক ভিতৰলৈ গৈ আছোঁ, অকণমান ওচৰলৈ গৈ দেখাওঁগৈ। চুকাফাৰ সন্মানাৰ্থে ইয়াত জোতা চেণ্ডেল খুলি দিব, খুলি যাবলৈ কৈছে। তো গতিকে জোতাযোৰ খুলি ল'লোঁ, খুলি গৈ এতিয়া ওপৰলৈ উঠি যাওঁ। সেইটো চাওক, মই অলপ জুম কৰি মুখখন দেখাব চেষ্টা কৰিছোঁ আপোনালোকক, দেখিছেনে কিমান ধুনীয়াকৈ মাৰিছে। ইয়াত ধুনীয়া কাৰিকৰী, ভাল লাগিছে চাওক। এই ভিউটো চাওক, চক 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 চক, এই ভিউটো চক, কি ধুনীয়া লাগিছে। আজি দেওবাৰ, তাতে মানুহবিলাকৰ সমাগম, পূৰা ভিৰ দেখিছে, ইমান ধুনীয়া লাগিছে। কিন্তু দিনৰ যদি পোহৰ দেখাহেঁতেন নহয় 12টা 1টাত, তেতিয়া আৰু বেছি ভাল লাগিলহেঁতেন। এই চক এয়া চিমিতাই ফটো চটো মাৰি মেলি ওলাই আহিলে। এতিয়া আমি এইফালে যাম, এইফালে সৰুকৈ মানে জুলনা চুলনা পাৰ্কৰ লেখিয়াখন আছে, সিহঁতি তাতে আছে, আমি এইফালে গৈছোঁ। এইফালে গৈ আপোনালোকক দেখুৱাই আছোঁ। ভাল লাগিছে, বহুত ধুনীয়াকৈ বনাইছে ন। আমি অকণমান পোহৰ হৈ থাকোঁতে আহিছিলোঁ, এতিয়া মানে কি হ'ল, এতিয়া 6টা বাজিবলৈ হ'ল। গৰম দিনত 6টা চাৰে 6টা বাজিলে মানে বেলিটো গুচিয়ে যায়। তো এইফালে চক, সেই তাত আমি ফটো মাৰি আছিলোঁ। আৰু এইডোখৰতে আছে পাৰ্কখন, সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ জোনা জোনা খেলি আছে সেইখন, সিহঁতক সিহঁত সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাই দিছে এইখন। আৰু এইজনী বৰ মজা পাইছে, বৰ মজা পাইছে নি, বৰ মজা পাইছে। আৰু সেইফালে আছে এই পোৱালি মিনময়, মজা লাগিছে। আৰু এইখনেই, এইফালেওতো ৰাস্তা আছে, কিন্তু এতিয়া মানুহৰ সমাগম বেছিকৈ হয় বুলি এইফালে এইটো বাট বন্ধ কৰি দিছে। আৰু ব্ৰেকলৈ এটা বাট আছিলে, সেই বাটটো বন্ধ কৰি দিছে। তো আমি একদম সেই ব্ৰেকলৈ যাওঁ, তাৰপৰা কেইটামান চেল্ফি ল'ম। ব'লা, আমি সেইফালৰ পৰা আহিলোঁ, আহি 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 একদম বেক ছাইডটো, এইটো বেক ছাইডটো চাওক, বেক ছাইডটো ফটোবিলাক বহুত ধুনীয়া উঠে। বেক ছাইডটো অকণমান দেখাইছোঁ আপোনালোকক। এতিয়া 6:30 হৈ গ'ল, আন্ধাৰ হ'ল, এতিয়া লাইট জ্বলাই দিলে তাত,
আৰু মানুহবিলাক অকণমান ভিৰটো কমিছে। আমি এইফালে যাওঁ, আকৌ ফ্ৰণ্টৰ পৰা দেখাব চেষ্টা কৰোঁ আপোনালোকক। কিন্তু আহি গ'ল তো মই অকণ দৌৰি দৌৰি যাওঁ, আপোনালোকক দেখুৱাই দিওঁ। পোহৰত মানে আন্ধাৰ হৈ গৈছেতো এতিয়া, এতিয়া লাইটিংটো দি দিছে, ভাল লাগিছে। আৰু ইয়াৰ পানী এইটো দেখিছে কিমান ধুনীয়াকৈ পানীৰ ইয়াত লাইটিং দি দিছে, পানী ওপৰলৈ মাৰি হাৱাৰ লিখা ওপৰলৈ মাৰি আছে। তো লাইটিঙত কেনেকুৱা লাগে চুকাফা মূৰ্তিটো আপোনালোকক দেখুৱাই দিওঁ বোলো। লাইটিঙৰ এটা ডেকৰেশ্যনটো বেলেগ হৈ যায়। মই ওপৰলৈ উঠি গৈ দেখাই আছোঁ ৰ'ব। এইয়া চাওক কিমান ধুনীয়া লাইটিং কৰি দিয়াৰ লগে লগে ইয়াৰ লুকটো এটা বেলেগ হৈ গ'ল। চাওক ইয়াত ধুনীয়া ভিউ আহে। আৰু ইয়াৰ পৰা বাঁহী ছাইডটো সেইটো চাওক, বাহিৰৰ লুকটো বিৰাট ধুনীয়া লাগে। সেইটোকে আপোনালোকক দেখুৱালোঁ। আহিব আপোনালোকে চাবলৈ, এনেকুৱা টাইমত আহিব যিটো যিটো টাইমত আপুনি দিনতো মানে ইয়াৰ সৌন্দৰ্যটো উপভোগ কৰিব পাৰিব আৰু ৰাতি লাইটিঙৰ সৌন্দৰ্যটো উপভোগ কৰিব পাৰিব। এনেকুৱা টাইম ল'ব, ধৰক 4টামান বজাত বা 4:30 এনেকৈ পোৱাকৈ গুচি আহিব, তেতিয়া আপোনাৰ দুটা মানে ৰাতিটো পাই যাব আৰু দিনৰ লুকটোও পাই যাব। তেনেকুৱা ধৰণৰকৈ আহিব, ভাল লাগিব, দেখিছিলে কিমান ধুনীয়া লাগিছে। এতিয়া পুৰা সন্ধিয়া হৈ গৈ যাব, মানে আন্ধাৰ হ'ল আৰু, চিলিমিলি চিলিমিলি আন্ধাৰটো আছে, পোহৰটো আছে, চিলিমিলি চিলিমিলি পোহৰটো আছে, চৰি, যে লাইট জ্বলাই দিলে দেখি ভাল লাগিছে। ইয়াৰ ভিতৰতে এখন দোকান আছে, এই দোকানখনত বস্তুখিনি চালোঁ আৰু অলপমান খাবলৈ চিপছ চিপছ ঠাণ্ডা কোল্ড ড্ৰিংকছ কোল্ড ড্ৰিংকছ অলপমান লৈ ল'লোঁ। সিহঁতি বাহিৰত চকীত বহি আছে আৰামত, তো খাই অকণ আমি লগ বোলা। সংগ্ৰহালয়ৰ পৰা ভিতৰৰ পৰা আহিলোঁ, ইয়াৰ ভিতৰত আপোনালোকক দেখুৱাব নোৱাৰোঁ, মানে ইয়াতে কেমেৰা কৰা আৰু ফটো তোলা দুইটাই মনা আছে, মোবাইলৰ ছুইচ অফ কৰিহে সোমাব লাগিব। আৰু ভিতৰত বিশেষ খাচ তেনেকুৱা একো নাই, মানে আহোম দিনৰ কিছুমান মানে বস্তু আছে আৰু, ধৰক চোলা কাপোৰ, তাৰপিছত এই দোলা, আৰু ধৰা তাৰপিছত এই যিবোৰ মানে মাছ ধৰা কিছুমান হাল বোৱা কেনেকৈ আহিছে, কিছুমান ছবি অঁকা আছে, মাটিৰ মূৰ্তি বনোৱা আছে, তেনেকুৱা ধৰণৰবিলাকে সোমাই আছে ইয়াত ৰাখিছে মানে। আৰু বেলেগ তেনেকৈ খাচ একো তেনেকৈ ৰখা নাই, মানে প্ৰকৃত আহোমৰ যিবিলাক বস্তু শিৱসাগৰত আছে ইয়াত তেনেকৈ নাই, সেইবিলাক শিৱসাগৰৰ পৰা ইয়াৰ পৰা আনি পেলাই ইয়াত ৰাখিবলৈ তেতিয়া ভাল লাগিব। ইমান ডাঙৰ এটা এৰিয়া ইয়াত চুকাফাৰ মানে ভৱনটো বনাই, চুকাফাৰ যিটো এই ইয়াতে বনাইছে সংগ্ৰহালয়টোৰ কাৰণে ইয়াত ৰাখিব লাগে। তো সেয়াই আপোনালোক দেখুৱাব চেষ্টা কৰিলোঁ এটা সৰু ভিডিঅ'ত, মানে আমি আহিলোঁ আৰু দিনতে আহিলোঁ, এতিয়া ৰাতি হৈ গ'ল, লাইটিঙত ধুনীয়া লাগিছে পৰিৱেশটো চাই পেলাই, দিনৰ পৰিৱেশটো আৰু ৰাতিৰ পৰিৱেশ দুটাই দেখালোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনসকলে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো আজিলৈ ৰাখিছোঁ, বাই বাই এণ্ড জয় আৰু অসম।